মই ইমানে বেয়া নে, কোনেও মোৰ কাষত থাকিব নিবিচাৰে, কোনেও মোৰ লগত সুখী হ'ব নোৱাৰে নেকি, মই কাকো সুখী কৰিব নোৱাৰিম নেকি, কাষলৈ আহি সকলো কিয় আঁতৰি যায়, কিয় মোক অকলশৰীয়াকৈ থৈ গুচি যায়, কিয় অনুভৱ নকৰে যে ময়ো দুখ পাব পাৰো, কিয় অনুভৱ নকৰে যে মোৰ বুকুখনেই কষ্ট পাব পাৰে।